আজি মই কিবা এটা মোৰ ব্যক্তিগত কামত মই অনুপস্থিত আছিলোঁ মই এঠাইত গৈছিলোঁ তাৰপিছত মই গম পালোঁ আহি তাত থাকোঁতেই যে এনেকুৱা এটা ৰোগীৰ আত্মীয় আচলতে ৰোগীগৰাকী প্ৰথমতে আননোন হিচাপে আহিছিলে নুনমাৰী থানাৰ পৰা আনিছিলে আন নোনে আছিলে কেছটো আননোন হিচাপে ভৰ্তি কৰাই আছিলে আৰু আননোন হিচাপে তাত হয়তো বহুত সময় পৰি আছিল আৰু পুলিচে উঠাই আনিলে উঠাই অনালৈকে যেতিয়ালৈকে তেওঁ আনিলে তেতিয়ালৈকে তেওঁ যেতিয়া হস্পিটেল ৱাৰ্ডত ভৰ্তি হ'ল তেতিয়ালৈকে তাত অহাৰ কিছু সময় পিছত তেওঁ মৃত্যু হয় মৃত্যু হোৱাৰ পিছত এই যেতিয়া গম পালে হয়তো তেওঁলোকৰ আত্মীয় কোৱাৰ গম পালে তেওঁ শিলপুখুৰীৰ মানুহ বুলি কৈছে কোনোবা চাংমা উপাধিৰ তেওঁলোকে আহি আমাৰ ডক্টৰক কিছু অসভ্য আচৰণ কৰে আৰু ৱাৰ্ডৰ ভিতৰতে তেওঁক এজনে গৈ খেদি গৈ প্ৰহাৰো কৰে গতিকে সেই সূত্ৰে আমাৰ চিকিৎসকে লগে লগে আমাৰ কৰ্তৃপক্ষক আমাক জনাই দিয়ে আৰু আমাৰ ছুপাৰেণ্ড অফিচৰ তৰফৰ পৰা তাৎক্ষণিকভাৱে আমাৰ এফ আই আৰ এটা লজ কৰা হয় আৰু এফ আই আৰ লজৰ ওপৰত তেওঁলোকে কেইজন মানুহক ডিটেইন কৰিছে আজি আৰু শুনিব পোৱা মতে তেওঁলোকেও এটা প্ৰত্ৰিয়া হিচাপত এটা লজ কৰিছে সেইটো আমি আমাৰ প্ৰযোজ্য আমাৰ বিচাৰ্য নহয় আমার বিচার্য হল এটা আমার এসিপি আহিছিল দিসপুর থানার আর আমার থানার ভারপ্রাপ্ত বিষয় আহিছিলে আমি দুজনে যে আমার কথা হল কি আমার যে আসাম হসপিটাল আর হেলথ এস্টাবলিশমেন্ট প্রটেকশন একটা আছে সেই একটর অধীনত আমি উল্লেখ করে আমি আমি এফআইআর লজ করছো তার বি বিচার হব লাগে আর তার উপর রোগ রক্ষি সাব্যস্ত করে শাস্তি দিব সেই বস্তুটো মই আপোনাক ইতিমধ্যেই কৈছোঁ যে মই আজি দিনটো অনুপস্থিত আছিলোঁ আৰু সেই বস্তুটো চাওক আমাৰ হস্পিটেলত যেতিয়া ৰোগী আহে এটা আন নন ৰোগীয়ে হওক বা ৰোগী হেৰিয়ে হওক তাত চিকিৎসা নকৰাকৈ পেলাই থ'ব নেকি বাৰু সেইটোতো কেতিয়াও হ'বও নোৱাৰে আৰু তেওঁলোকে এইটো যেতিয়া তেওঁলোকৰ মানুহখিনিক যেতিয়া পুলিচত লৈ গ'ল তাৰপিছতহে আহিছে এইটো কথা আৰু এটা কথা হয় ইম'চনেল হোৱাটো স্বাভাৱিক মানুহ এজন কোৱাৰ পিছত কিন্তু যি যিজন মানুহ আন নন হিচাপে আহিছে কাৰো কোনো কোনো এটেণ্ডেণ্ট অহা নাই পিছত পিছিয়ে যেতিয়া আনি পেলাইছে পুলিশে ভর্তি করাইছে ভর্তি করার পিছত যেটা হসপিটাল চিকিৎসাধীন হয়ে আছে চিকিৎসাধীন অবস্থা মৃত্যু হয়েছে মৃত্যু হওয়ার আকৌ আকোকের কমপ্লেট করেছে যে আমার ইয়াতে কোনো চিকিৎসা মানে চিকিৎসা যদি পয়া নেই কেন ইয়ালে ওয়ার্ডে আহিল কোনে আনিছে তো চিকিৎসা চলি আসে ডক্টরে চাই আসে যাক গতি এইটা অভিযোগ গতি অভিযোগ আর এই বিষয় মানে কোনো কমেন্ট নকো গেট পুলিশে চাব কিন্তু আমার ক্ষেত্রে আমাৰ ক্ষেত্ৰত মই এটা কথাই ক'ব পাৰোঁ যে আমাৰ জুনিয়ৰ ডক্টৰ এছ'চিয়েচনখিনিয়ে তাৰ লগতে কিছুমান তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিব কৰা হৈছিলে আমি গোটেইখিনিয়ে ইতিমধ্যে কৰা হৈছে আৰু তেওঁৰ আমি ভিডিঅ' ফুটেজ পুলিচক দিম বুলি কৈছোঁ কালিৰ ভিতৰত যিটো ভিডিঅ' ফুটেজ আমি লৈছিলোঁ সেইটো কালি দিম তাৰ ওপৰত পুলিচে নিশ্চয় তাৰ পৰা বিচাৰ বিবেচনা কৰি তেওঁলোকে কাম কৰিব